Hello friends, welcome to NBC e-learning. তো এতিয়া লকডাউন চলি আছে, আমি ঘৰতে আছোঁ নহয় জানো? তো আমিতো বেলেগ কিবা কিবি সদায় শিকি থাকিব লাগিব। তো ডেইলি আমি কিছুমান নতুন নতুন ভিডিঅ' বনাই তোমালোকৰ কাৰণে আপলোড কৰি আছোঁ। তো আজি আমি লৈ আহিছোঁ এটা ডেস্কটপত কি থাকে, ডেস্কটপ আইকন কি হয়, ছিষ্টেম আইকন কি হয়, শ্বৰ্টকাট আইকনখিনি তোমালোকক পৰিচয় কৰাবৰ বিষয়ে লৈ আহিছোঁ। ইয়াতে ডেস্কটপত আৰু কি আমি পাওঁ সেইখিনি আমি দেখাম। প্লাছ আমি আৰু কি শিকিম, এটা ফাইল কেনেকৈ ক্ৰিয়েট কৰা হয়, এটা ফ'ল্ডাৰ কেনেকৈ ক্ৰিয়েট কৰা হয় সেইখিনি আমি শিকিম। আৰু ফাইল ফ'ল্ডাৰৰ পাৰ্থক্য, কাট কপি পাৰ্থক্য সেইখিনি আমি ইয়াত শিকিব পাৰিম। তো তোমালোকে বস্তুখিনি নোট কৰি ল'বা। মই হয়তো কোৱাটো স্পীড হ'ব পাৰে, তোমালোকে নোট কৰি ল'বা, এবাৰ চাই ল'বা। তো আহা আমি চাওঁ। তো এইটো আমি ডেস্কটপ দেখি আছোঁ নহয় জানো? ডেস্কটপত আমি বহুত ধৰণৰ ছিষ্টেম আইকন, শ্বৰ্টকাট আইকন, ফাইল কিছুমান, ফ'ল্ডাৰ কিছুমান আমি দেখা পাওঁ। তো ইয়াতে আমি দুটা প্ৰকাৰৰ আইকন দেখা পাওঁ। ফাৰ্ষ্ট মেইনলি এটা ছিষ্টেম আইকন, এটা শ্বৰ্টকাট আইকন। শ্বৰ্টকাট আইকনবোৰ হৈছে এটা নিৰ্দিষ্ট ছফ্টৱেৰৰ আইকন, যিবোৰ ক্লিক কৰিলে আমি এটা নিৰ্দিষ্ট ছফ্টৱেৰ অ'পেন হয়। আৰু ছিষ্টেম আইকনবোৰ হৈছে কম্পিউটাৰ ছিষ্টেমৰ লগত থকা কিছুমান আইকন, যেনে ধৰা মাই কম্পিউটাৰ, ৰিচাইকেল বিন, নেটৱৰ্ক প্লেচেছ, এনেকুৱাখিনি। আৰু কিছুমান ইয়াতে ফাইল আৰু ফ'ল্ডাৰ থাকে, যিখিনি আমি নিজে ক্ৰিয়েট কৰি ল'ব পাৰোঁ। এতিয়া ফাইল আৰু ফ'ল্ডাৰ আমি কেনেকৈ ক্ৰিয়েট কৰিম সেইখিনি চাওঁ আহা। ৰাইট ক্লিক কৰি আমি সদায় কম্পিউটাৰটো ফাৰ্ষ্ট অ'পেন কৰি এবাৰ
তোমালোকে আমাৰ ইউটিউব চেনেলৰ প্ৰত্যেকখিনি ভিডিঅ' ভালকৈ চাবা, চাই পেলাই কিবা যদি তাতে বুজি নোপোৱা থাকে কমেণ্ট কৰিবা, আমি ৰিপ্লাই দিব চেষ্টা কৰিম। যিমানখিনি ভিডিঅ' তোমালোকৰ কাৰণে বনাই থোৱা আছে চাবা। এতিয়া প্ৰায় লিখি আমাৰ হৈছে আৰু এইখিনি। এতিয়া ইয়াতে অকণমান আমি কালাৰ চালাৰখিনি এড কৰিম। ইয়াতে ফাৰ্ষ্ট টেক্সটখিনি চেঞ্জ কৰি ল'ম। কিবা এটা ভাল লগা আখৰ এটা ইয়াত চিলেক্ট কৰি লওঁ। যাৰ যাৰ ঘৰত লেপটপ বা PC আছে তোমালোকে প্ৰেক্টিছ কৰিবা, যিমান প্ৰেক্টিছ কৰিবা সিমানেই ৱৰ্ডত তোমালোকে বিভিন্ন ধৰণৰ বস্তু বনাব পাৰিবা। জাষ্ট আমি ৱৰ্ডৰ বিষয়ে আমাৰ ইউটিউব ভিডিঅ' আৰু দি থোৱা আছে, চাবা। এতিয়া জাষ্ট ইয়াতে মই পেজ কালাৰ কৰি লৈছোঁ। পেজ কালাৰ ক'ত কৰিছোঁ দেখিছে ন? পেজ লেআউটত গৈ পেলাই পেজ কালাৰ চিলেক্ট কৰি এটা কালাৰ দি দিছোঁ। এতিয়া বস্তুখিনি অকণ উজ্জ্বল হৈছে দেখিবৰ কাৰণে। জাষ্ট ইয়াতে আমি কেইটামান লাইন আকৌ এড কৰি লওঁ। ইয়াতে কালাৰখিনি অকণ চেঞ্জ কৰি লওঁ, এলাইনমেণ্ট কৰি লৈছোঁ। ইয়াতে ফাৰ্ষ্টত লিখা আখৰখিনি আমি জাষ্টিফাই এলাইনমেণ্ট চিলেক্ট কৰিছিলোঁ, ইয়াত আমি চেণ্টাৰ এলাইনমেণ্ট চিলেক্ট কৰিছোঁ। জাষ্টিফাই এলাইনমেণ্টখিনিৰ বিষয়ে আমাৰ আগৰ এটা টিউটৰিয়েলত দিয়া আছে, চাই ল'বা তোমালোকে। ইয়াতে আমি ৱৰ্ডৰ বিষয়ে ইমান আলোচনা নকৰোঁ, কাৰণ ইয়াতে জাষ্ট এইটো আমি ফাইল ফল্ডাৰ কেনেকৈ ক্ৰিয়েট কৰে তাকে দেখুৱাব বনাইছিলোঁ। এইটো লাইন আমাৰ হৈ গৈছে। নেক্সট তলত আৰু এটা লাইন লিখি দিছোঁ। ইয়াতে আমি আৰু কেইটামান লাইন এড কৰি লৈছোঁ। এড কৰি লোৱাৰ পিছত ইয়াতে আমি কালাৰখিনি এডজাষ্ট কৰিম, এলাইনমেণ্টখিনি চেঞ্জ কৰিম আৰু ৱৰ্ডিং ষ্টাইলখিনি অকণমান চেঞ্জ কৰিম। ইয়াতে আমি আগৰ আখৰকেইটা দি দিছিলোঁ শ্বেডিং। তো নেক্সট এই তলৰ লাইনকেইটা অকণমান শ্বেডিঙৰ কালাৰটো চেঞ্জ কৰি দিম। ইয়াতে ফাৰ্ষ্ট আখৰকেইটা চেঞ্জ কৰি লৈছোঁ। ইয়াতে আখৰৰ তলত শ্বেডিং কালাৰটো অকণ চেঞ্জ কৰি দিছোঁ আৰু আখৰ ফণ্ট কালাৰটো অলপ চেঞ্জ কৰি দিছোঁ। চাই লুকটো অকণমান দেখিবলৈ বেলেগ হয়। তো প্ৰায়খিনি আমাৰ হৈ গৈছে। এইখিনি চোৱা এনেকুৱা বনিছে বস্তুটো, এইখিনি আমি বনাইছিলোঁ। তো এতিয়া আমি এখন ছেভ কৰিব লাগে। কেনেকৈ ছেভ কৰিম দেখিছেনে? ফাইলত চিলেক্ট কৰি পেলাই ছেভ এজ চিলেক্ট কৰিলোঁ। ছেভ এজ চিলেক্ট কৰি ফাইল নেম অপশ্যন এটা আহিছে। তো ফাইল নেম দিব নালাগে, কাৰণ আপুনি অলৰেডি আমি ফাইল এটা বনাই লৈছিলোঁ আগতে। তো সেই ছেম যিটো ফাইল আমি বনাইছিলোঁ তাতে বস্তুটো ছেভ হৈছে নে চাই লওঁ। অ'পেন আমি এতিয়া চোৱা ফাইলটো চিলেক্ট কৰিলে ইয়াত অপশ্যন কেইটা অ'পেন, এডিট। অ'পেন কৰিলে অ'পেন হ'ব, এডিট চিলেক্ট কৰিলে এডিট কৰিব পাৰিম ফাইল নেম, ফাইলটো এডিট কৰিব পাৰিম। নিউ চিলেক্ট কৰিলে নিউ ফাইল এটা ক্ৰিয়েট হ'ব। প্ৰিণ্ট চিলেক্ট কৰিলে ফাইলটো আমি প্ৰিণ্টত দিব পাৰিম, প্ৰিণ্টাৰ যদি আমাৰ কানেক্ট থাকে। তাৰপৰা অ'পেন ইট কৰিলে কি ছফ্টৱেৰৰ জৰিয়তে আমি ফাইলটো অ'পেন কৰিম তাক চাব পাৰিম। এডব ফটোশ্বপ কিবা কিবি ওলাব। যাৰ ছফ্টৱেৰ কম্পিউটাৰত যি আছে চেণ্ড অপশ্যন আছে, ফাইলটো আমি চেণ্ড কৰিব পাৰিম বেলেগক, বা বেলেগ চিষ্টেম ফাইলত পঠাব পাৰিম। এতিয়া ফাইলটো কপি কৰিম কেনেকৈ কৰিম। ছেম ফাইল যদি আকৌ এটা লাগে আমি কপি কৰিম, কপি কৰি পেলাই পেষ্ট কৰিম। সেই আগৰ যিটো ফাইল আছিলে তাৰ এটা কপি বনি গৈছে। যেনেধৰণে আমি জেৰক্স কৰোঁ, জেৰক্স কৰাৰ আগত এটা কপি বনি গৈছে। যেনেকৈ জেৰক্স কৰিলে আমি এটা ফাইলৰ এক্সট্ৰা কপি পাই যাওঁ। ইয়াতে এক্সট্ৰা ফাইল এটা বনাই ল'লোঁ। ইয়াৰ ফাইলটোৰ নেমটো অকণ চেঞ্জ কৰি লৈছোঁ। ছেম ফাইলে কিন্তু নেমটো চেঞ্জ কৰিছোঁ আমি। এতিয়া এই ফাইলটোকে যিটো আমি বনালোঁ সেই ফাইলটো আমি কাট কৰিম। কাট কৰি পেলাই আমি ডেস্কটপত পেষ্ট কৰিলোঁ। পাৰ্থক্যটো চোৱা। এতিয়া চোৱা অথনি যে আমি কপি কৰিছিলোঁ ইয়াতে ফাইলটো ইয়াতে পেষ্ট কৰি দিলোঁ। এতিয়া চোৱা অথনি কপি কৰি দুটা ফাইল বনাইছিলোঁ, ইয়াৰে এটা কাট কৰাৰ লগে লগে এটা নাইকিয়া হৈ গ'ল।
মিন্স পাৰ্থক্যটো কি কপি কৰিলে আমি দুটা ফাইল পাই যাওঁ অৰিজিনেল ফাইলটো প্লাছ অৰিজিনেল ফাইলটো এটা কপি ফাইল পাই যাওঁ কিন্তু কাট কৰাৰ লগে লগে আমি অৰিজিনেল ফাইলটো য'ৰ পৰা কাট কৰি আনো তাত ফাইলটো নাইকিয়া হৈ যায় আৰু য'ত পেষ্ট কৰিম তাত ফাইলটো এড হৈ যায় কাট কপিৰ পাৰ্থক্য সেইটোৱে কপি কৰিলে আমি দুটা ফাইল অৰিজিনেল ফাইলটো থাকে আৰু আমি এক্সট্ৰা বনোৱা ফাইলটো থাকে কিন্তু কাট কৰিলে আমি যিটো কাট কৰোঁ সেই ফাইলটো আমাৰ অৰিজিনেল প্লেচৰ পৰা নাইকিয়া হয় আমি পেষ্ট কৰা জেগাত থাকে সেইটোৱে এতিয়া আমি ফল্ডাৰ ফাইলটো নি পেলাই এনেকৈ মুভ কৰিব পাৰিম ক্লিক কৰি মাউচেদি ড্ৰেগ কৰি য'ত ত'ত মুভ কৰিব পাৰোঁ এনেকৈ মুভ কৰি ল'ম আমি এতিয়া চোৱা আমি ডেস্কটপত ফাইল কেনেকৈ ক্ৰিয়েট কৰে ফল্ডাৰ কেনেকৈ ক্ৰিয়েট কৰে কাট কপি পেষ্ট বিষয়ে বা আৰু ফাইল ফল্ডাৰৰ পাৰ্থক্যৰ বিষয়ে আমি অলপ জানিলোঁ এতিয়া চাওঁ অহা ডেস্কটপত আৰু কি কি বস্তু থাকে তলত যে আমি পাওঁ টাস্ক বাৰত কি থাকে ফাৰ্ষ্টত আমি পাওঁ ষ্টাৰ্ট আইকন এইটো উইণ্ড'জ 8ত আছে ইয়াত এনেকুৱা হয় উইণ্ড'জ XPত বেলেগ ওলায় উইণ্ড'জ 7ত অলপ বেলেগকৈ ওলায় কিন্তু বস্তু একে জেগাতে একেটা প্লেচতে ওলায় তো ষ্টাৰ্ট মেনু ক্লিক কৰিলে আমি গোটেই কম্পিউটাৰ মেনুখন পাই যাওঁ ষ্টাৰ্ট অপশ্যনৰ মেনুখন এইটো আমি কি ইউজাৰ অপেন আছে সেইটো পালোঁ ইউজাৰ একাউণ্ট ইয়াতে ইমেজ আমি এড কৰিব পাৰোঁ ইয়াতে চেঞ্জ কৰিব পাৰোঁ এডজাষ্ট কৰিব পাৰোঁ ইয়াতে ছেটিংছখিনি আছে ইয়াৰ বিষয়ে আমি কণ্ট্ৰল পেনেলৰ বিষয়ে আমি এটা ভিডিঅ' বনাই থোৱা আছে তাতে তোমালোকে চাই ল'বা তো ইয়াতে আমি গোটেই ডিটেইলত নাযাওঁ জাষ্ট দেখাই দিছোঁ কি থাকে ষ্টাৰ্ট মেনুত থাকে এইখিনি বস্তু পোৱা যায় তো তাৰ ছাইডত আৰু কি ষ্টাৰ্ট মেনুত আৰু কি থাকে চোৱাচোন ইয়াতে এইখিনি কিছুমান অপেন অলৰেডি প্ৰিছেট কৰি থোৱা প্ৰগ্ৰেম কিছুমান থাকে কেলকুলেটৰ পেইণ্ট এনেকৈ থাকে উইণ্ড'জ মিডিয়া প্লেয়াৰ প্ৰিণ্ট মেনেজমেণ্ট এনেকৈ থাকে তাৰপৰা ডকুমেণ্ট ইমেজ কম্পিউটাৰ এনেকৈ মাই কম্পিউটাৰ যদি আমি চিলেক্ট কৰোঁ ইয়াতে আমি কম্পিউটাৰ ছিষ্টেমত হাৰ্ড ড্ৰাইভত থকা ড্ৰাইভখিনি পাওঁ ছিষ্টেম ফল্ডাৰ আমি এনেকৈ বনাই থ'ব পাৰোঁ C ড্ৰাইভ D ড্ৰাইভ E ড্ৰাইভ F ড্ৰাইভ এনেকৈ থাকে এতিয়া নেক্সট আকৌ ইয়াতে কি পাওঁ চোৱাচোন ইয়াতে আমি কণ্ট্ৰল পেনেল পাইছোঁ কণ্ট্ৰল পেনেল পালোঁ ডিভাইচ এণ্ড মেনেজমেণ্ট পালোঁ ইয়াতে কম্পিউটাৰত কিমানখিনি ছিষ্টেম ইনষ্টল হৈ আছে হাৰ্ডৱেৰ ডিভাইচ ইনষ্টল হৈ আছে প্ৰিণ্টাৰ স্কেনাৰ সেইবোৰ আমি দেখিব পাওঁ তাৰ ছাইডত থাকে অল প্ৰগ্ৰেম দিছেনে অল প্ৰগ্ৰেমত এটা কম্পিউটাৰত কিমানখিনি ছফ্টৱেৰ ইনষ্টল হৈ আছে চব ছফ্টৱেৰ বিষয়ে আমি গম পাওঁ কিমানখিনি প্ৰগ্ৰেম ইনষ্টল হৈ আছে সেইখিনি আমি ইয়াত গম পাওঁ সেইখিনি বিষয়ে আমি চাব পাৰোঁ তাৰ পৰা গৈ আমি ফাইলখিনি অপেন কৰিব পাৰোঁ বা প্ৰগ্ৰেমখিনি অপেন কৰিব পাৰোঁ এতিয়া চোৱা এই তাৰ ছাইডত ষ্টাৰ্ট আইকনৰ ছাইডত যি আমি দেখিছোঁ ইণ্টাৰনেট এক্সপ্ল'ৰাৰ ফাইল ফল্ডাৰ এনেকৈ কিছুমান অপশ্যন থাকে সেই এৰিয়াটোক কোৱা হয় কুইক লঞ্চ তাক আমি ক্লিক কৰি কুইকলি এটা ফাইল অপেন কৰিব পাৰোঁ তাৰ ছাইডত এটা যিটো এৰিয়া হয় সেই এৰিয়াটোক কোৱা হয় টাস্ক বাৰ তো টাস্ক বাৰত আমি কি কৰিব পাৰোঁ এটা ফাইলত কম্পিউটাৰত অপেন হৈ থকা ফাইলখিনি আমি দেখা পাওঁ তলত মিনিমাইজ কৰি থ'লে তাৰ ছাইড ৰাইট ছাইডে কৰ্ণাৰত যিটো এৰিয়া হয় সেই এৰিয়াটো আমি কওঁ কুইক নটিফিকেশ্যন এৰিয়া বুলি তাতে আমি ডেট এণ্ড টাইম পাওঁ চাউণ্ড ছেকশ্যন পাওঁ সেই বস্তুখিনি আমি তাত দেখা পাওঁ এই এৰিয়াটো যিটো এতিয়া দেখাই আছোঁ সেইটো টাস্ক বাৰ আৰু এইটো এৰিয়া হ'ল তোমাৰ নটিফিকেশ্যন এৰিয়া তাতে আমি দেখিছানে এটা চাউণ্ড ছেকশ্যন আছে ইয়াতে এই ছেকশ্যনটো এটা চোৱা ডেট এণ্ড টাইম ওলাইছে চাউণ্ড ছেকশ্যন ওলাইছে লেপটপত হ'লে বেটেৰী মেনেজমেণ্ট পাম আমি ইয়াতে যদি পেন ড্ৰাইভ ইনষ্টল কৰোঁ তাকে দেখাব আমাৰ এণ্টিভাইৰাছৰ ডাটাখিনিও ইয়াতে শ্ব' কৰিব নটিফিকেশ্যনত আমাৰ জাষ্ট চব যিমান বস্তু আমি নতুন বস্তু আমি এড কৰোঁ কিবা কৰোঁ আমাৰ গোটেই নটিফিকেশ্যনখিনি দেখায় আমি কিবা ডাউনলোড কৰিলে ডাউনলোড কমপ্লিট হ'লেও ইয়াতে নটিফাই কৰিব তো এইখিনি বস্তু আমি ইয়াত চাবলৈ পাম ঠিক আছে অলপ চমু আভাস এটা দিলোঁ তোমালোকক ইয়াৰ বিষয়ে ধন্যবাদ